हेलो स्टूडेंट्स, ये वीडियो तो तमी आलोचना करिम फोर्स बिटवीन टू पैरेलल करंट। सो आमार हातत कि आछे दुटा स्ट्रेट आरो लॉन्ग कंडक्टर आछे, दुइटा एटा आनटोर पैरेलल होय आछे। प्रथम कंडक्टर टुक आमी ए बुली कइसो आरो इयार माजेदि करंट गय आछे आई ए, आरो एटु कंडक्टरक आमी बी बुली कइसो जार माजेदि करंट गय आछे आई बी। एतिया ए करंटर कारणे कि होबो, इयार सारिपिने मैग्नेटिक फिल्डर सृष्टि होबो। तार माने तुमी कब पारा ए तारडाल इयार कारणे सृष्टि हुआ मैग्नेटिक फिल्डत आछे, आरो मैग्नेटिक फिल्डर जेतिया तारडालर माजोदि करंट गय थाकिबो, इयार मैग्नेटिक फिल्डे ए तारडालर उपरत एटा कि दिबो फोर्स एप्लाई करिबो। सिमिलारलि ए डाल तारर कारणे इयाते एटा मैग्नेटिक फिल्डर सृष्टि हुबो, आरो इयार कारणे सृष्टि हुआ मैग्नेटिक फिल्डत ए डाल तार थाकिबो जार माजोदि करंट गय आछे, गतिके एइडाल वायरो एटा कि फिल करिबो फोर्स फिल करिबो। कारण आमी जानो जे मैग्नेटिक फिल्डत जदि तार एटार माजदि कारेन्ट फ्लो करे बा कारेन्ट केरिंग कन्डाक्टर एटा जदि तुमी मैग्नेटिक फिल्डत राखा, आमी जानो जे कारेन्ट केरिं कन्डाक्टर एटा जदि मैग्नेटिक फिल्डत राखा हय तार उपरत एटा फोर्स एप्लाई हय। एति आमी हेइ दुइडाल तारर उपरत किमानखिनि फोर्स एप्लाई हय आछे हेतु आमी उलियाम। प्रथमते आमी कि उलियाइ लौ, प्रथमत आमि इहतर माजर डिस्टेंस टु आमि धरि लौ ए डिस्टेंस होत आछे बा डी डिस्टेंस होत आछे, ए जेहेतु आमि एप्लाई करिछो डी डिस्टेंस होत आछे। तेने होले ए तार डालर कारणे ए पॉइंटत मैग्नेटिक फिल्ड किमान होबो हेतु आमि उलियाम जे ए तार डालर कारणे डी डिस्टेंसत मैग्नेटिक फिल्ड किमान होबो बी ए। आमि लास्ट भिडिओटुत पाइछो जे लॉन्ग वायर एटार कारणे सृष्टि हुआ मैग्नेटिक फिल्डर फर्मुला आछिल म्यू नॉट इनटू आई डिवाइडेड बाय ट्वाइस पाई इनटू डिस्टेंस। सो इयाते आईर जगत आई ए आहिबो आरो डिस्टेंसर जगत कि आहिबो डी आहिबो। आरो इयाते मैग्नेटिक फिल्डर डायरेक्शन कोन पिने हबो, मैग्नेटिक फिल्डर डायरेक्शन उलियार कारणे नियम तो कि आसिल जे तारडाल आमी हातत एनेके लब लागे हु हातत जते आमार बुढ़ा आंगुली कारेन्टर डायरेक्शनत थाके, आरो आंगुलिर जेतु कार्ल आंगुलिर जेतु पाक हेइ आंगुलिर पाके कि बुझाबो मैग्नेटिक फिल्डर डायरेक्शन। एतिया एइ तारडाल तुमि जदि एनेके हातेरे धरा तेन होले तुमि कि देखा पाबा जे एइ फाले आंगुलिर पाक कि हबो बहिर पेजर परा उलाबोने कुमाबो। एबार इमेजिन करि सोयासन मोर आंगुलि केटा जदि एनेके घुरि जाय एते इयाते कि हबो, एइ तारर उसरत कि हबो बहित निश्चय कुमाबो सो आंगुलिर पाक सो साले गम पाबा। तो तार माने एइ मैग्नेटिक फिल्ड तो इयाते केनेके आसे इनवर्ड डायरेक्शन आता से बहिर पातर भितर हुमाई गए से लगते ए मैग्नेटिक फील्ड आरो करंटर डायरेक्शन माने लेंथर डायरेक्शन की होय से परपेंडिकुलर होय से 90 डिग्री होय से। कारण सो ए फले मैग्नेटिक फील्ड ए फले से लेंथ इहतर माजर एंगल तो ऑफ कोर्स किमान होबो 90 डिग्री होबो। तेना होले एखनी मैग्नेटिक फील्डर कारणे ए तारडालर जदि आमी एल लेंथ एटा कंसीडर करू हेइ एल लेंथर ऊपरत किमानखिनि फोर्स पड़िबो त आमि उलियाब बिचारिछो फोर्स अन एल लेंथ अफ द कंडक्टर बी ड्यू टु कुनटु मैग्नेटिक फिल्डर कारणे इयाते तुमार फोर्स पड़िबो एइखिनि मैग्नेटिक फिल्डर कारणे ड्यू टु बी ए। आरो मैग्नेटिक फिल्डर कारणे करंट केरिंग कंडक्टरर ऊपरत पड़ा फोर्सर फर्मुला कि आसिले मनत आसेने, आमी याके एफ अन बी बुली कब पारो इज इक्वल टू किमान आसिले आई एल बी साइन थीटा। सो इयार माजेदि करंट किमान गय आसे आई बी, किमान लेंथर ऊपरत आमी फोर्स उलियाब बिचारिछो एल लेंथर ऊपरत मैग्नेटिक फिल्ड किमान बी ए आरो साइन थीटा, थीटार भेलु किमान इयाते 90 डिग्री फिल्ड आरो लेंथर माजर एंगल 90 डिग्री। तो एटु तुम्हार हो जाबो एफ बी इज इक्वल टू आई बी एल बी ए माने म्यू नॉट आई ए डिवाइडेड बाय ट्वाइस आई डी। जदि अकमान सजाय कराय लिखा तेनहले एफ बी इज इक्वल टू हो जाबो म्यू नॉट आई ए आई बी इनटू एल डिवाइडेड बाय ट्वाइस आई डी। लगते ए फोर्सर डायरेक्शन आमी केनेके उलियाब पारिम, ए फोर्सर डायरेक्शन उलियार कारणे मय यूज करिम फ्लेमिंग्स लेफ्ट हैंड रूल। फ्लेमिंग्स लेफ्ट हैंड रूल मते कि आसिले आमी बाउ हातखन लब लागे डायरेक्शन अफ मैग्नेटिक फील्ड डायरेक्शन अफ करंट एंड दिस थंब विल गिव डायरेक्शन अफ फोर्स। तिसवा इयाते मैग्नेटिक फील्ड कुन पिने आसे, मैग्नेटिक फील्ड आसे तल पिने
ओके मेगनेटिक फिल्ड तलपिने आछे कारेंट आछे एइपिने हैन आईबि कारेंट एइपिने आछे गतिके फोर्स कोनपिने पड़िब बाउपिने पड़िब एइटु डाइरेक्शनत पड़िब तार माने इयाते एफ बिर डाइरेक्शन हब एइपिने सिमिलारलि नेक्स्ट आमि कि उलियाम एइडाल तारर उपरत फोर्स आम उलियाम तो एइडाल तारर उपरत फोर्स उलियार प्रथमते आमि इयाते कि साबो लागिब जे एइडाल तारर कारणे बि तारर कारणे एइटु पइन्टत मेगनेटिक फिल्डर भेलु किमान आरु मेगनेटिक फिल्डर डाइरेक्शन किमान तो आमि कि उलियाब बिचारिछो फिल्ड डिउ टु वायर बि सो ताक आमि बि बि बुलि कलो इज इकुवेल टु किमान हब आगोटो निसे नेके मिउ नट आइ बि डिवाइडेड बाइ এইখিনি ফিল্ডৰ কাৰণে এ ৱায়াৰটোত কিমানখিনি ফোর্স পৰিব এ ৱায়াৰৰ এল লেংথত কিমানখিনি ফোর্স পৰিব আগৰ নিচিনাই ফৰ্মুলা আহিব আই এল বি সাইন থিটা অকে প্ৰথমতে আমি ইয়াতে চাই লওঁ মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যন কিমান তাৰপিছত আমি ইয়াতে এইটো কমপ্লিট কৰিম চ' ইয়াৰ মাজেদি কাৰেণ্ট কোনপিনে গৈ আছে ওপৰ পিনে গৈ আছে তুমি এনেকৈ ধৰা যদি তুমি এনেকৈ লোৱা তাৰডাল তোমাৰ হাতৰ মুঠিত যদি আমি বি তাৰডাল লওঁ তেনেহ'লে চোৱা ইয়াতে এই তাৰডালৰ ওচৰত আঙুলিৰ ডাইৰেকশ্যন কোনপিনে উঠি আছে ওপৰ পিনে নে ভিতৰ পিনে ওপৰ পিনে উঠি আছে গতিকে এইটো পইণ্টত মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যন কোনপিনে হ'ব বহিৰ পেজৰ ওপৰ পিনে হ'ব তো এই যিটো ফিল্ড উলিয়াইছোঁ ইয়াৰ ডাইৰেকশ্যন ওপৰ পিনে আছে আৰু এইপিনে আমাৰ এল আছে গতিকে এল আৰু মেগনেটিক ফিল্ডৰ মাজৰ এংগেল কিমান হৈ আছে 90 ডিগ্ৰী হৈ আছে গতিকে এইটো হ'ব চাইন 90 আৰু এইডাল তাঁৰৰ মাজেদি কিমান কাৰেণ্ট গৈ আছে আই এ কাৰেণ্ট গৈ আছে এই তাঁৰডাল কোনখিনি মেগনেটিক ফিল্ডত আছে বি বি মেগনেটিক ফিল্ডত আছে গতিকে ইয়াতে বি বি আহিব এতিয়া বাকী তুমি ভেলুকেইটা বহাই দিয়া বহাই দিলে ধুনীয়াকৈ ৰিজাল্টটো আহি যাব চ' এফ এ কি হ'ব আই এ এল ইনটু মিউ নট আই বি ডিভাইডেড বাই টুৱাইচ পাই ডি যদি সজাই পৰাই লিখা এফ এ ইজ ইকুৱেল টু কিমান আহিব মিউ নট আই এ আই বি ইনটু এল ডিভাইডেড বাই টুৱাইচ পাই ডি চোৱা দুইটা ফ'ৰ্চৰ ভেলু একজেক্টলি কি হৈ আছে চেম হৈ আছে কিন্তু ইহঁতৰ ডাইৰেকশ্যন চাগে অপজিট হ'ব আমি ডাইৰেকশ্যনটো চেক কৰোঁ এইটো ফ'ৰ্চৰ আমি ডাইৰেকশ্যন চেক কৰোঁ তো চোৱা ডাইৰেকশ্যন চেক কৰাৰ কাৰণে আমি আকৌ কি ইউজ কৰিম লেফ্ট হেণ্ড ফ্লেমিংছ ৰুল কোনোবাই যদি বিচৰা ৰাইট হেণ্ড পাম ৰুল ইউজ কৰিব পাৰা অ'কে মই লেফ্ট হেণ্ড ৰুলটো ইউজ কৰিছোঁ চোৱা বাওহাত ল'লোঁ বাওহাত লোৱাৰ পিছত কি কৰিব লাগিব এইবাৰ চোৱা মেগনেটিক ফিল্ড কোনপিনে আছে ওপৰ পিনে আছে গতিকে এইটো আঙুলি থাকিব ওপৰ পিনে অ'কে কেনেকৈ ল'ব লাগে এনেকৈ ল'ব লাগে চ' এইটো আঙুলি ওপৰ পিনে এইপিনে আমাৰ কি আছে কাৰেণ্ট আছে আৰু বুঢ়া আঙুলি চোৱা কোনপিনে আছে এইবাৰ এইটো ডাইৰেকশ্যনত আছে তাৰমানে ইয়াতে ফ'ৰ্চ কি হ'ব এইটো ডাইৰেকশ্যনত হ'ব তো চোৱা তো এতিয়া তুমি কি দেখা পাবা এইডাল তাৰ এইপিনে আহি আছে আৰু এইডাল তাৰ এইপিনে আহি আছে তাৰমানে ইহঁত দুটা এটা আনটো কি কৰি আছে আকৰ্ষণ কৰি আছে আৰু তেনেহ'লে তুমি এফ বি আৰু এফ এৰ মাজত ৰিলেশ্যন কেনেকৈ লিখিব পাৰিবা এফ এ ইজ ইকুৱেল টু মাইনাছ এফ বি কাৰণ দুইটাৰ মেগনিটিউড চেম বাট ডাইৰেকশ্যন কি অপজিট হ'ল এতিয়া তুমি যদি উলিয়াব বিচৰা যে ইউনিট লেংথত কিমানখিনি ফ'ৰ্চ পৰিব তুমি যদি তাৰটোৰ ফ'ৰ্চ অন ইউনিট লেংথ উলিয়াব বিচৰা কি উলিয়াব পাৰা এফ ইকুৱেল টু ইউনিট লেংথ মানে কি আমি ওপৰত যিটো এক্সপ্ৰেশ্যন পালোঁ সেইটো এক্সপ্ৰেশ্যনত তুমি কি বহাই দিব লাগিব এলৰ জেগাত ওৱান বহাই দিব লাগিব এলৰ জেগাত যদি ওৱান বহাই দিয়া ৰিজাল্ট আহিব মিউ নট আই এ আই বি ডিভাইডেড বাই টুৱাইচ পাই ডি চ' এক্সামত এইটো বস্তু বহুত সময়ত আহিছে অ'কে এতিয়া আমি আৰু এটা বস্তু চাম যে যদি কাৰেণ্টৰ ডাইৰেকশ্যন অপজিট হয় তেতিয়া কি হ'ব কাৰেণ্টৰ চেম ডাইৰেকশ্যনত থাকোঁতে আমি এই ফ'ৰ্চ দুটাৰ মাজত আমি এই ফ'ৰ্চ দুটা আমি কেনেকুৱা দেখা পালোঁ এট্ৰেক্টিভ ফ'ৰ্চ দেখা পাইছোঁ এতিয়া আমি চাম যে কাৰেণ্ট যদি অপজিট ডাইৰেকশ্যনত থাকে তেনেহ'লে ফ'ৰ্চ কেনেকুৱা হ'ব ধৰা এইবাৰ ইয়াতে এইটো কাৰেণ্ট এইপিনে আছে আৰু এইটো কাৰেণ্ট এইপিনে আছে গতিকে ইয়াৰ কাৰণে ইয়াতে যিটো মেগনেটিক ফিল্ড হ'ব সেইটো ওপৰৰ পিনে হ'ব আৰু ইয়াৰ কাৰণে এইবাৰ যিটো মেগনেটিক ফিল্ড হ'ব চোৱা চৰি এইটো ভিতৰৰ পিনে হ'ব ইয়াৰ কাৰণে ইয়াতে মেগনেটিক ফিল্ড আৰু এইটো ৱায়াৰৰ কাৰণে ইয়াতে মেগনেটিক ফিল্ড কিমান হ'ব চোৱা সোঁহাত লৈছোঁ লৈ কেনে তাঁৰডাল ধৰিছোঁ এইপিনে কি হৈ আছে আমাৰ
কারেন্ট আছে এতিয়া সো হাতৰ আঙুলি এনেকে পাক খাইছে এনেকে পাক খাই যদি আকো ইয়াত আহে কি হ'ব ইয়াত আঙুলি হুমাব না উলাব সো মোৰ এটো সো ডাইৰেক্ট সো সো আঙুলি এনেকে গৈছে এনেকে গৈছে এনেকে আহি আহি ইয়াতে কি হ'ব হুমাব তাৰ মানে ইয়াতো ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশন এইপিনে থাকিব এতিয়া আমি ফোর্সৰ ডাইৰেকশন সাম এবাৰ আমি ৰাইট হ্যান্ড ৰুল ইউজ কৰো ৰাইট হ্যান্ড ৰুলটো কেনেকুৱা আছিলে ওকে এইডাল তারৰ কাৰণে যদি ফোর্স উলিয়াব বিচৰা আমি টিপ অফ দ্য ফিঙ্গাৰ কোট ৰাখিব লাগে তলপিনে ৰাখিব লাগে আৰু বুঢ়া আঙুলি কাৰেণ্টৰ ডাইৰেকশ্যনত ৰাখিব লাগে চাব পাৰিছেনে টিপ অফ দ্য ফিঙ্গাৰ তলপিনে কাৰণ মেগনেটিক ফিল্ড তলপিনে আছে আৰু এইপিনে কি আছে কাৰেণ্ট আছে আৰু পাম অফ দ্য হেণ্ড কোনপিনে আছে এইপিনে নাইনে গতিকে ফোর্সটো এইপিনে পৰিব গতিকে ইয়াৰ ওপৰত ফোর্স পৰিব এইটো ডাইৰেকশ্যনত এইটো চেক কৰা ইয়াতে কি হ'ব মেগনেটিক ফিল্ড তলপিনে আছে কারেন্ট এইপিনে আছে তো মোৰ হাতৰ তলুৱা কোনপিনে আছে এইটো ডাইৰেকশ্যনত আছে গতিকে ইয়াতে ফোর্স হ'ব কোনপিনে এইপিনে থাকিব সো কি হৈছে চোৱা ফোর্সটো কোনপিনে আছে এইপিনে আৰু এইপিনে গতিকে তাৰডালৰ মাজতে কাৰেণ্ট যোৱাৰ লগে লগে তাৰ দুটা কেনেকৈ যাব ই এইপিনে যাব বিচাৰিব আৰু ই এইপিনে যাব বিচাৰিব তাৰমানে এটা এণ্ডটো কি কৰিব ৰিপেল কৰিব তো কাৰেণ্ট যদি এণ্টি পেৰালেল হয় এটা আনটোৰ অপজিট হলে তাক এণ্টি পেৰালেল বুলি কোৱা হয় যদি এণ্টি পেৰালেল হয় তেনেহ'লে ৱায়াৰ দুটাৰ মাজত যিটো ফোর্স পাম সেই ফোর্সটো কি ফোর্স হ'ব ৰিপালচিভ ফোর্স হ'ব চ' আমি আগতে যিটো কৰিলোঁ পেৰালেল কাৰেণ্টৰ কাৰণে তাতে ফোর্সৰ ডাইৰেকশ্যন আই থিংক তোমালোকে যদি ৰাইট হেণ্ড পাম ৰুল ইউজ কৰা অতি ইজিলি উলিয়াব পাৰিবা তো এবাৰ বস্তুটো নিজে উলিয়াই চাবা তেতিয়া ক্লিয়াৰ হৈ যাব হয়নে ভিডিঅ'ত হয়তো বস্তুটো ইমান ভালকৈ ফুটি উঠা নাই এতিয়া এইটো ফৰ্মুলাৰ পৰা আমি এম্পিয়াৰ কাৰেণ্টৰ যিটো ইউনিট পাইছিলে এছআই ইউনিট পাইছিলে এম্পিয়াৰ এম্পিয়াৰটো আমি ডিফাইন কৰিব চেষ্টা কৰিম ইয়াতে যিটো স্মল এফ টো কি ফ'ৰ্চ অন ইউনিট লেংথ বা ফ'ৰ্চ পাৰ ইউনিট লেংথ টোটেল ফ'ৰ্চ নহয় কিন্তু টোটেল ফ'ৰ্চ পাবৰ কাৰণে ইয়াৰ লগত আকৌ তুমি এল মাল্টিপ্লাই কৰিব লাগিব লেংথ মাল্টিপ্লাই কৰিব লাগিব তো চোৱা যদি আমি এইটো ইকুৱেশ্যনত আই এৰ ভেলু আচ্ছা আৰু এফৰ ইউনিট কি হ'ব নিউটন পাৰ মিটাৰ যিহেতু ফ'ৰ্চ পাৰ লেংথ হৈ আছে অ'কে আমি আই এ যদি ওৱান এম্পিয়াৰ দিওঁ আই বি যদি ওৱান এম্পিয়াৰ দিওঁ তাৰপিছত ডি যদি আমি ওৱান মিটাৰ দিওঁ তেনেহ'লে স্মল এফ কিমান হৈ যাব মিউ নট বাই টুৱাইচ পাই আৰু মিউ নট বাই টুৱাইচ পাই মানে কিমান হ'ব মিউ নট মানে আমি কিমান জানো মিউ নট মানে আমি জানো ফ'ৰ পাই ইনটু টেন টু দি পাৱাৰ মাইনাছ ছেভেন ডিভাইডেড বাই টুৱাইচ পাই তাৰ মানে কিমান হ'ব টু ইনটু টেন টু দি পাৱাৰ মাইনাছ ছেভেন নিউটন পাৰ মিটাৰ তো আমি কি দেখা পালোঁ যে দুডাল তাঁৰৰ মাজৰ ছেপাৰেশ্যন যদি ওৱান মিটাৰ হয় আৰু দুইটাতে যদি ওৱান এম্পিয়াৰ কাৰেণ্ট গৈ থাকে তেনেহ'লে তাঁৰটোৰ পাৰ ইউনিট লেংথৰ ৱাই পাৰ ইউনিট লেংথে এক্সপিৰিয়েঞ্চ কৰা ফ'ৰ্চৰ ভেলু কিমান হ'ব টু ইনটু টেন টু দি পাৱাৰ মাইনাছ ছেভেন নিউটন চ' ইয়াৰ পৰা আমি এম্পিয়াৰৰ ডেফিনেশ্যন দিব পাৰিম এতিয়া এম্পিয়াৰৰ ডেফিনেশ্যন কেনেকৈ দিব পাৰিম যে ওৱান এম্পিয়াৰ মানে হ'ল সেইখিনি কাৰেণ্ট যিখিনি কাৰেণ্ট দুডাল তাঁৰৰ মাজেদি যদি গৈ থাকে আৰু সিহঁতৰ মাজৰ ডিষ্টেঞ্চ যদি ওৱান মিটাৰ হয় সিহঁতৰ মাজত ছেপাৰেশ্যন যদি ওৱান মিটাৰ হয় তেনেহ'লে তাঁৰ দুটাৰ ইউনিট লেংথে এক্সপিৰিয়েঞ্চ কৰা ফ'ৰ্চৰ ভেলু কিমান হয় টু ইনটু টেন টু দি পাৱাৰ মাইনাছ ছেভেন নিউটন পাৰ মিটাৰ তো এটা এক্সামত আহিছিলে এই গোটেইখিনি বস্তু 2019ত সুধিছিল আগতেও আহিছিল ৰিচেণ্টলি এইটো 2019তো আহিছিলে